পুনৰ আৰক্ষীৰ দাদাগিৰি হেলমেট পিন্ধাৰ পাছতো জৰিমনা বিহিবলৈ এতিয়া এইদৰে উপদ্ৰৱ চলালে আৰক্ষীয়ে প্ৰতিবাদ কৰাত বাইক আৰোহীৰ ওপৰতে জঁপিয়াই পৰিল এই ঘটনাটো কোকৰাঝাৰৰ চালাকাতিৰ স্যার হেলমেট তো আসিলে না স্যার ফাইন লাগে চালান কটাত ব্যস্ত আৰক্ষী বাইক আৰোহীৰ মৃদু প্ৰতিবাদ স্যার হেলমেট তো আসিলে না স্যার হেলমেট পিন্ধাৰ পিছতো ফাইন কিয় হেলমেট টেলমে সবই আছে স্যার আৰক্ষীৰ স্পষ্ট কথা সেইটো কোম্পানীৰ হেলমেট পিন্ধিলে নহ'ব এতিয়া হয় ফাইন নহয় 500 টকা নাই নাই পইচা নাই মই বেলেগ ব্যৱস্থা আছে মই কি কৰি আছো কি লিখিব নালাগে নালে 500 টকা যা লিখিব নালাগে এই পইচাতে মই ফাইন কৰি দিম দে পুনৰবাৰ প্ৰতিবাদ বাইক আৰোহীৰ এবাৰ বাইক আৰোহীয়ে ক'লে আমাৰ আগে আগে যোৱা ছোৱালী দুজনীয়ে হেলমেট পিন্ধা নাছিল সিহঁতৰ পৰা দেখোন ফাইন নল'লে আপি দুটা তো কোমাক তো ফানি না লিখিল আপি দুটা তো ফানি না লিখিল তো এই যে দুটা আছে আপি আছে কাগজ আছে কই কাগজ দেখাও তো দেখি কথাখার কবলৈ হেপালে বাইক আৰোহীৰ ওপৰত জপিয়াই পৰিল আৰক্ষী অশ্লীল ভাষাৰে দাবী ধমকি দি যুৱকক সোধালে ছৰ কিল গৰ এই দৃশ্য কোকৰাঝাৰৰ চালাকাতিৰ চালাকাতিৰ এন টি পি চি প্ৰকল্পৰ কৰ্মচাৰী কেইজনে কাম সামৰি ঘৰলৈ উভতি যোৱাৰ বাটতে মুখামুখি হৈছিল স্মাৰ্ট আৰক্ষীৰ ৰাষ্ট্ৰপতিৰ নিচানেৰে পুৰস্কৃত অসম আৰক্ষীৰ একাংশই দাবী কৰা 500 টকা নাপাই এইদৰে প্ৰদৰ্শন কৰিলে বাহুবল প্ৰশ্ন হয় চালাকাতি আৰক্ষীৰ ভিক্ষাবৃত্তি আৰু দাদাগিৰি দৃশ্য কেমেৰাত বন্দী হোৱাৰ পিছত এই কেইজন আৰক্ষীৰ বিৰুদ্ধে কি ব্যৱস্থা ল'ব বিভাগটোৱে কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰীৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট